ইয়াতে লেফট সাইডে ফিমেল হকলে নামাজ পড়ে তো আজি মই আর মূল লগত আছে সেলিম আমি দুজনে গৈ আছো ইফতার করিব এটা বিটি মসজিদত 49 ইফতারি আর আজি ইফতারি আছে 449 ত 549 ত 200 Hey guys, welcome to Manzbervlogs. My name is Lokman. I'm going to go to the house. I'm going to go to Ramadan. I'm going to go to the house. So, I'm going to go to the house. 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 I'm আৰু আমি গাড়ীখন ইয়াতে জেনে তেনে পার্কিং কৰিলোঁ ইয়াতে পার্কিং কৰা বহুত টান আৰু হয় আমি আহিছোঁ লাখৰকে মসজিদত তো এতিয়া আমি গৈ আছোঁ আছৰ নামাজ পঢ়িব তো ইয়াতে লেফট সাইডে ফিমেল হকলে নামাজ পঢ়ে আৰু রাইট সাইডে মেল হকল আৰু নামাজ পঢ়াৰ আগতে আমি কৰিব লাগিব ওযু তো এটো হৈছে ইয়াৰে ওযু কৰা জায়গা আৰু ইয়াতে সকলোৱে নামাজ পঢ়াৰ আগতে ইয়াতে ওযু কৰে আৰু এই ওযুটো প্ৰত্যেকটো নামাজৰ আগতে কৰা হয় আমাৰ ইছলাম ধৰ্মৰ মানুহৰ এটো নিয়ম Finally, I'm Assam Namastu Boilo. Are you ETA Brazil? 445. Are you Iftari? Get up the Pasta Unapunta Dictari. Iftari is 549 out. 549 out. So ETA Bazakon Akadio, the other fancy day, too. Fancy Bazakon Akadio. তো ইয়াতে সব ইয়াতে বহুত ধুনীয়াকে ঈদৰ কাৰণে ইয়াতে সজোৱা হৈছে একদম ঈদ লাগি গৈছে আপোনালোকক ইয়াতে ৰাতিৰ ভিউটো দেখা ৰাতি ইয়াতে কেনেকুৱা দেখা যায় আৰু ইয়াতে বহুত ষ্ট্ৰীট ফুড লাগিছে আৰু সেভেৰ কথা কি কম গোটেই সেভে সেভে হৈ গৈছে তো এটা আপোনালোক ফেন্সি বজাৰৰ মেইন কাপোৰৰ বজাৰখন দেখাই দিওঁ তো চাওক বৰ্তমান ফেন্সি বজাৰ গোটেই মানুহে দি ভৰা গোটেই মানুহে মানুহ ভিড় ইয়াতে সোমাব নোৱাৰি গোটেই বিহুৰ বজাৰ ঈদৰ বজাৰ মানুহ পুৰা বজাৰ কৰি আছে পুৰা ভিৰ এতিয়া বাজিল 5:30 আৰু আমি আহি গলো তাৰি কৰিব তো আমি লাগটোকে 2 নম্বৰ মসজিদত আহিছো তো ওযু কৰি এতিয়া আমি যাব লাগিব মসজিদৰ সেকেন্ড ফ্লৰত আৰু ইয়াতে সকলোৰে বাবে ইফতাৰী ব্যৱস্থা কৰা হৈছে আৰু ইয়াতে এনেকে ইফতাৰী ৰেডি কৰি থৈ দিয়া হয় ইয়াৰে পৰা নিজে লৈ ল'ব লাগে তো ইয়াতে এতিয়া সবে মিলি দোয়া কৰিব তো দোয়া হৈ গল আৰু টাইম হোৱাৰ লগে লগে আজানৰ পিছত খোৱা আৰম্ভ মাশাআল্লাহ তাবাৰাক তাআলা তো খোৱা হোৱাৰ পিছত এটা মগৰিবৰ নামাজ পঢ়িব লাগিব তো পঢ়িলো নামাজ আৰু এতিয়া সকলোৱে নামাজ পঢ়ি মসজিদৰ পৰা ওলাই আছে তো মাশাআল্লাহ আমাৰ ইফতাৰ কৰা হৈ গল আৰু আলহামদুলিল্লাহ বহুত ভালে ভালে কৰিলো ইফতাৰি কৰি কেনেকুৱা লাগিল তোমাৰ ইফতাৰি কৰি মাশাআল্লাহ বহুত ভাল লাগিল ইফালে আগত চাওক কি ধুনীয়াকৈ সজাইছে ৰাতিৰ ভিউ দেখাই দিছো সেটা বহুত ভাল লাগিছে ফাইনালি আমাৰ ইফতাৰ কৰা হৈ গ'ল আৰু এইবাৰ ৰোজাৰ ইমান কষ্ট হোৱা নাই কাৰণ কি প্ৰথম 20 দিন ইমান গৰম নাছিলে কিন্তু লাষ্টৰ 10 দিনহে পূৰা একদম গৰম আৰু পূৰা ৰ'দ দিছে তো লাষ্টৰ 10 দিন কষ্ট হৈছে কিন্তু প্ৰথম 20 দিন ইমান কষ্ট নাছিল তো যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি কওক কেনেকুৱা লাগিল আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব